নমস্কার বন্ধু, কল মই সাজিদ, আপোনালোকে চাই আছে সাজু রয়। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেলটোলৈ। আজি মই আকৌ এটা ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজত আহিছো। আজি ভিডিঅ'টো হৈ গ'ল আপুনি কেনেকে, আপোনাৰ যদি আছুছ লেপটপ আছে তেতিয়া আপুনি বায়'ছত কেনেকে যাব, মই আজি সেইটো দেখাম। বায়'ছত যাবলৈ কাৰণে কেইটামান কথা ক'ব মই আপোনালোকক কৈ দিওঁ। চবৰ বায়'ছ প্ৰচেছ একেটাই, কিন্তু চবৰ বায়'ছ কিবিলাক বেলেগ বেলেগ। গতিকে মই ভিডিঅ'টোৰ মাজত আপোনাক এখন চাৰ্ট দি দিম। আপোনাৰ যদি বেলেগ ব্ৰেণ্ডৰ লেপটপ বা ডেস্কটপ আছে তেতিয়া আপুনি কি প্ৰেছ কৰিব লাগিব তাতে চালে মানে গম পাই যাব, ঠিক আছে। ভিডিঅ'টো পষ্ট কৰি পেলাই চাই ল'ব আপোনালোকে। আৰু মই এটা কথা কওঁ, এতিয়া ধৰক মোৰ যোনখন বায়'ছ মেনু হয় সেইখন UEFI হয়, ঠিক আছে। আপোনাৰ বায়'ছ মেনুখন কি মই সেইটো নাজানো, আপোনাৰ বায়'ছ মেনুখন বেলেগো হ'ব পাৰে। গতিকে আপুনি চেক কৰিবৰ কাৰণে মই এটা ভিডিঅ' বনাইছিলোঁ, ভিডিঅ'টো মই ডেস্ক্ৰিপশ্যনত লিংকটো দি দিম, নহ'লে ওপৰত প্লে কাৰ্ডত দি দিম, ঠিক আছে। ভিডিঅ'টো চাই ল'ব। প্ৰথমতে আপুনি ডিস্ক পাৰ্টিশ্যনটো জনা জৰুৰী হয়। আপোনাৰ ডিস্ক পাৰ্টিশ্যন ষ্টাইল যদি GPT হয় তেতিয়া UEFI হ'ব। আজি আপোনাক কমপ্লিট দেখাম বায়'ছত আপুনি কেনেকৈ যাব, আৰু এইটো দেখাম আপুনি যদি ডুৱেল অপাৰেটিং চিষ্টেম ইনষ্টল কৰিব বিচাৰে আপোনাৰ লেপটপটোত। এতিয়া ধৰক উইণ্ডউজ চলি আছে, উইণ্ডউজ অপাৰেটিং চিষ্টেম চলি আছে, এতিয়া আপুনি বেলেগ এটা অপাৰেটিং চিষ্টেম ইনষ্টল কৰিব, কালি লিনাক্স ইনষ্টল কৰিব যেনিবা, কালি লিনাক্স ইনষ্টল কৰিবৰ কাৰণে চিকিউৰ বুট যোনটো অপশ্যন আছে বায়'ছত, চিকিউৰ বুট বুলি এটা বস্তু আছে, সেইবোৰ ডিচেবল কৰি থ'ব লাগিব, তেতিয়া আপুনি ডুৱেল অপাৰেটিং চিষ্টেম ইনষ্টল কৰিব লাগিব। কেনেকৈ ডিচেবল কৰিব মই আজি আপোনাক কমপ্লিট দেখাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাক এটা কথা, আপুনি যদি মোৰ ভিডিঅ'বিলাক চাই আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ মই ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যন আপোনালোকে সঠিকভাৱে সঠিক সময়ত পাই যায়। গতিকে ভিডিঅ'টো পলম নকৰি পেলাই আৰম্ভ কৰোঁ। প্ৰথমতে চাওক মোৰ লেপটপটো আছুছৰ, গতিকে আছুছত কি কৰিব লাগে মই সেইটো দেখাম। আৰু আপোনাৰ যদি বেলেগ ব্ৰেণ্ডৰ লেপটপ থাকে মই এখন চাৰ্ট দি দিম, সেই চাৰ্টখনত আপুনি চাই ল'ব, তেতিয়া আপুনি বায়'ছত যাব পাৰিব, ঠিক আছে। মই যোনটো বুট চিকিউৰ ডিচেবল কৰাৰ কথা কৈছোঁ, সেই বুট চিকিউৰ অপশ্যনটো চব বায়'ছত বেলেগ বেলেগকৈ থাকিব পাৰে। এতিয়া মোৰ যোনখন বায়'ছ সেইখন UEFI বায়'ছ হয়, ঠিক আছে, তাত যেনেকৈ ওলাব মই মোৰ ভিডিঅ'টোতো সেই তেনেকৈ দেখাম। গতিকে আপোনাৰ কি হয় বায়'ছ মেনুখন মই নাজানো, কিন্তু প্ৰচেছ একেটাই, যদি আপুনি বিচাৰি লয় চিকিউৰ বুটটো ডিচেবল কৰিবৰ কাৰণে এইটো আপুনি পাই যাব, ঠিক আছে, বিচাৰিব লাগিব আপোনাৰ যদি বায়'ছখন বেলেগ থাকে। গতিকে মই ইনফৰ্মেশ্যন কেইটামান দিলোঁ আপোনাক, আই হোপ আপোনালোকে ভাল পালে ইনফৰ্মেশ্যনকেইটা লৈ পেলাই। আপুনি ভিডিঅ'টো যদি শেষলৈকে চাই কমপ্লিট জানি যাব বায়'ছত আপুনি কেনেকৈ যাব। যদি আছুছৰ লেপটপ আছে তেনেহ'লে এইটো ভিডিঅ' চালে মানে আপোনাৰ হৈ যাব। আপোনাৰ উইথ বেলেগ লেপটপ বা ডেস্কটপ আছে আপুনি যদি বায়'ছত যাব বিচাৰে তেতিয়া আপুনি যদি চাৰ্টখন চাই লয় মই দিয়া চাৰ্টখনত আপুনি কি প্ৰেছ কৰিব লাগে আপুনি জানি যাব, ঠিক আছে। আৰু লেপটপ ডেস্কটপ দুইটাতে বেলেগ বেলেগ কি থাকে, কিন্তু যদি এতিয়া ধৰক আছুছৰ যদি ডেস্কটপ এটা হয় তেতিয়া তাতো বেলেগ কি হ'ব, এতিয়া লেপটপ দেখি মই এইটো প্ৰচেছ দেখাইছোঁ আপোনাক। আৰু লেপটপ যদি আছে আপোনাৰ আছুছৰ তেতিয়া এইকেইটা প্ৰেছ কৰিলে মানে আপুনি বায়'ছত যাব পাৰিব, একেই প্ৰচেছ, ঠিক আছে। ভিডিঅ'টো স্কিপ কৰি নিদিব, সেইলৈকে চাব তেতিয়া আপুনি জানিব। আৰু যদি কিবা উল্টা পুল্টা হয় নহয় মোক কমেণ্টত জনাব, তেতিয়া মই আপোনাক রিপ্লাই দিম, ঠিক আছে। প্রথমতে মই মোৰ যোনটো ল্যাপটপ হয় সেইটো শাটডাউন কৰি লম, মোৰ যোনখন UEFI BIOS হয় তাত যাবলে কাৰণে। এতিয়া চাওক আপোনালোকে, মই আপোনাক কৈ দিওঁ লেপটপটো যেতিয়া আপুনি বায়'ছত যাব যদি আছুছৰ লেপটপ হয় তেতিয়া আপুনি কি কৰিব, কিকেইটা মই আপোনাক কৈ দিছোঁ, F1 F2 নহ'লে ডেল ডিলিট যোনটো বটন আছে এই তিনিটা ভিতৰত প্ৰেছ কৰিলে হ'ব, ঠিক আছে। মই এতিয়া পাৱাৰ বটনটো প্ৰেছ কৰিম ফাৰ্ষ্টত, তাৰপিছতে মোৰ যিহেতু বায়'ছত পাছৱৰ্ড দিয়া আছে চ' মই পাছৱৰ্ডটো এণ্টাৰ কৰি পেলাই F2 প্ৰেছ কৰিম, ঠিক আছে। মই ডেলো প্ৰেছ নকৰোঁ, F1ও প্ৰেছ নকৰোঁ, F2 প্ৰেছ কৰিম, আহে নাহে চাম ফাৰ্ষ্টত। পাৱাৰ বটনটো প্ৰেছ কৰি দিওঁ, আহিছে দেখি গৈছে, আৰু মই পাছৱৰ্ডটো দি দিওঁ ইয়াতে। চ' মই এতিয়া এইটো মই এণ্টাৰ কৰিলোঁ, F2 প্ৰেছ কৰিম, এয়া বায়'ছত গুচি গৈছে, দেখিছে F2 প্ৰেছ কৰাৰ লগে লগে বায়'ছত গুচি গৈছে। চাওক তিনিটা বটন মই কৈ দিছোঁ, হয় F1 নহ'লে F2 নহ'লে ইয়াত যোনটো ডেল বটন আছে এইটো, ডেল মানে ডিলিট, ঠিক আছে। এতিয়া বায়'ছত আহি গৈছে, এতিয়া এখন বায়'ছ হয়, এইখন UEFI বায়'ছ, ঠিক আছে। এতিয়া মই আপোনাক যিহেতু কৈছিলোঁ যে আপুনি যদি ডুৱেল অপাৰেটিং চিষ্টেম ইনষ্টল কৰে আপোনাৰ লেপটপত, আছুছ লেপটপত, তেতিয়া আপুনি যোনটো বুট চিকিউৰ হয় সেইটো ডিচেবল কৰিব লাগিব ফাৰ্ষ্টত, ঠিক আছে। চ' ডিচেবল কেনেকৈ কৰিব আপুনি চাওক, আপোনাৰ যোনখন UEFI নহয় বায়'ছ সেইখন বায়'ছত আপুনি কণ্ট্ৰল কৰিব লাগে এইকেইটা বটন দি, ঠিক আছে, এইটো এইটো আৰু এইটো এইকেইটা এইকেইটা, ঠিক আছে, এইকেইটা বটন দি পেলাই কণ্ট্ৰল কৰিব লাগিব। ইয়াতে আপোনাৰ এইকেইটাও কণ্ট্ৰল কৰিব লাগিব, এইকেইটা বটন দিও কণ্ট্ৰল কৰিব পাৰিব আপুনি, এতিয়া মাউচ এৰ'ও আছে, এৰ' দিও কণ্ট্ৰল কৰিব পাৰিব। গতিকে মই এতিয়া মাউচ এৰ'ডাল দি কণ্ট্ৰল কৰিম, ই মোৰ যিহেতু UEFI বায়'ছ, ঠিক আছে। চ' ফাৰ্ষ্টত মই এডভান্স মোডত যাম, ইয়াতে চাওক আপুনি ৰেকগনাইজ কৰিব পাৰিব,
এডভান্স মোড যোনটো আছে সেইটো F7 লিখা আছে, গতিকে F7টো প্ৰেছ কৰিলে মানে এতিয়া যোনটো এডভান্স মোড হয় তালৈ গুচি যাব, ঠিক আছে। মই এডভান্স মোডত এতিয়া ক্লিক কৰিম, চাওক আপোনালোকে এডভান্স মোডত ক্লিক কৰি পেলাই যোনখন মেইন ইনফৰ্মেশ্যন আপোনাৰ হাৰ্ডৱেৰ ইনফৰ্মেশ্যন ইয়াতে ওলাব, মেইন যোনখন এইখন মেনু দেখিছে ফাৰ্ষ্টত ওলাই মেইন মেনুখন ইয়াতে ইনফৰ্মেশ্যন পাব। আৰু এতিয়া বুটটো ছিকিউৰটো বুট ছিকিউৰ যোনটো আছে সেইটো ডিচেবল কৰিবলৈ কি কৰিব সেইটো কওক। এতিয়া মই আপোনাক ছিকিউৰ কৰাৰ আগত আপোনাক মই এই যোনখন কি প্ৰেছ কৰাৰ চাৰ্ট হয় সেইখন দেখাই দিছোঁ, আপোনালোকে চাই লওক, ঠিক আছে। ভিডিঅ'টো পজ কৰি পেলাই আপোনালোকে চাই ল'ব, এইটো মই দেখাইছোঁ এতিয়া, এইটো আপোনাৰ চাই ল'ব পাৰে। ইয়াত লিষ্ট আছে পুৰা নাম্বাৰৰ আৰু ইয়াতে ব্ৰেণ্ডকেইটা আছে, আপুনি ৰেকগনাইজ কৰি ল'ব, ঠিক আছে। এতিয়া আপুনি আমি নেক্সট আহোঁ এইখন মেনুত, বায়'ছত আহি যাওঁ। বায়'ছত আহি পেলাই ইয়াতে আপুনি যিহেতু ডুৱেল অপাৰেটিং ছিষ্টেম ইনষ্টল কৰিব আপোনাৰ যোনটো লেপটপ হয় আছুছৰ, ঠিক আছে, তাৰ কাৰণে আপোনালোকে বুট ছিকিউৰ যোনটো আছে সেইটো ডিচেবল কৰিব লাগিব। তাৰপাছতে ইয়াতে ছিকিউৰিটিত যাব, ভয় খাব নালাগে, ছিকিউৰিটিত যাব। ছিকিউৰিটিত গৈ পেলাই এতিয়া আপুনি এই এৰ'ডালে তলত নিব নোৱাৰে, ঠিক আছে, এইটো যোনটো দেখিছে এইডাল তলত নাযায়, ঠিক আছে। এতিয়া আপুনি এইকেইটা বটন দি পেলাই কণ্ট্ৰল কৰিব লাগিব। এতিয়া মই কণ্ট্ৰল কৰিম, তললৈ গৈ আছোঁ, তললৈ যাম আৰু তললৈ যাম আৰু তললৈ গ'লে মানে ছিকিউৰ বুট বুলি এটা অপশ্যন ওলাব, আৰু যোনটো ৰাইট এৰ' হয় এই ৰাইট এৰ'টো মই ক্লিক কৰি দিম, নেক্সট মিনিট গুচি যাব। নেক্সট মিনিট গুচি গ'লে মানে চাওক এনেকৈ ওলাব, ঠিক আছে, ইয়াতে কোনো বুট ছিকিউৰ বুলি অপশ্যন নোলায়। এতিয়া আপুনি কি কৰিব, মই আপোনাক টিপছটো শিকাই দিছোঁ, চাওক এই বটনটো যে আছে এই বটনটো প্ৰেছ কৰিব, চাওক এই বটনটো প্ৰেছ কৰিব। নেক্সট ইয়াতে যোনটো অপশ্যন ওলাইছে বুট ছিকিউৰ বুলি চাব পাৰে, বুট ছিকিউৰ বুলি যোনটো ওলাইছে ইয়াত আপুনি মাউচৰ এৰ'ডাল দি ক্লিক কৰি দিব, ঠিক আছে। মাউচৰ এৰ' দি যদি ক্লিক কৰে তেতিয়াও বেলেগ মেনু ওলাব, চাব এইটো এইটো মই ইয়াতে ক্লিক কৰি দিলোঁ আৰু ইয়াতে চাওক এইখন বুট ছিকিউৰ অপশ্যনটো ইয়াতে ওলাই গৈছে, এইটো নট এক্টিভ এক্টিভ নাই, ডিচেবল কৰা আছে, মোৰ অলৰেডি ডিচেবল কৰা আছে, মই যিহেতু ডুৱেল অপাৰেটিং ছিষ্টেম মই ইয়াতে ইনষ্টল কৰা নাই, ইনষ্টল কৰিম বুলি ভাবিছোঁ, মই পাছত এটা ভিডিঅ' বনাই দিম ডুৱেল অপাৰেটিং ছিষ্টেম কেনেকৈ ইনষ্টল কৰিব, ঠিক আছে। ইয়াতে বুট ছিকিউৰ কণ্ট্ৰল বুলি যোনটো অপশ্যন আছে ইয়াতে ডিচেবল কৰা আছে, ইয়াতে যদি এনেবল থাকে আপোনাৰ আপুনি তেতিয়া ডুৱেল অপাৰেটিং ছিষ্টেম ইনষ্টল কৰিব নোৱাৰে, ঠিক আছে, যদি ডিচেবল থাকে তেতিয়া ডুৱেল অপাৰেটিং ছিষ্টেম ইনষ্টল কৰিব পাৰিব, ঠিক আছে। তাৰপিছত এইটো ছেভ কৰি দিব, ছেভ কৰিব হ'লে মানে ইয়াতে চাওক ইয়াতে আপোনাৰ শ্বৰ্টকাট কিকেইটা দেখাই দিছে আৰু ছেভ এণ্ড এক্সিট কৰি দিব, ঠিক আছে। ছেভ কৰি পেলাই F10 প্ৰেছ কৰিলেও হ'ব, ইয়াতে এটা চাওক F10 প্ৰেছ কৰিলেও হ'ব, কিন্তু মই ইয়াতে ছেভ এক্সিট বুলি আছে ইয়াতে ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ পাছত ইয়াত যোনটো নেক্সট ছেভ চেঞ্জেছ এণ্ড এক্সিট বুলি আছে তাতে মই ক্লিক কৰি দিম আৰু ইয়াতে সুধিব ছেভ কনফিগুৰেশ্যন এণ্ড এক্সিট, তাৰপিছতে আপুনি ইয়াতে মেনুটো চাই লওক ৰ'ব, মই দেখাই দিছোঁ। এতিয়া অ'কে যোনটো বটম আছে এই অ'কেটো প্ৰেছ কৰি দিব, তাৰপিছত আপোনাৰ আপোনাৰ অপাৰেটিং ছিষ্টেমলৈ এইটো গুচি যাব, ঠিক আছে। এইটো দেখিছে মই বায়'ছত যিহেতু পাছৱৰ্ড লগাই থৈছোঁ, দি দিছোঁ পাছৱৰ্ডটো, অপেন হৈ গৈছে। লেপটপ অপেন কৰি ল'ব, অপেন কৰি লোৱাৰ পাছত গাইজ আপোনালোকে দেখিছে মোৰ লেপটপটো ৰিষ্টাৰ্ট হৈ গ'ল। চ' ফ্ৰেণ্ডছ, মই আজি ভিডিঅ'টো আপোনালোকক ক'লোঁ যে আপোনালোকে বায়'ছত কেনেকৈ যাব, যদি আপোনাৰ আছুছ লেপটপ আছে বা বেলেগ লেপটপ বা ডেস্কটপ আছে বায়'ছত কেনেকৈ যাব। আপুনি যদি এই ভিডিঅ'টো চালে ইয়ালৈকে তেতিয়া আপুনি গম পাই যাব বায়'ছত কেনেকৈ যাব লাগে, আৰু মই অলপ ইনফৰ্মেশ্যন দি দিছোঁ, ইনফৰ্মেশ্যনকেইটা যদি আপুনি লৈছে তেতিয়া বহুতে ভাল কথা, ইন ফিউচাৰ আপোনাৰ কামত আহিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই, আই হোপ ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পালে, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, কমেণ্টত জনাব মোক ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিল আৰু আপুনি কিমান ইনফৰ্মেশ্যন একুৱাৰ কৰিব পাৰিলে। যদি আপোনাৰ কিবা প্ৰব্লেম হৈছে বা অফিচত গৈ পেলাই তেতিয়া মোক কমেণ্টত জনাব, মই আপোনাক ডেফিনেটলি হেল্প কৰিম। চ' শ্বেয়াৰ কৰি দিব এজ মাছ এজ ইউ কেন ভিডিঅ'টো, এণ্ড এট দি লাষ্ট আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাষতে থকা বেল আইকনটো টিপি দিব যাতে আহিবলগীয়া যোনবোৰ মই ভিডিঅ' দি থাকোঁ তাৰ নটিফিকেশ্যন আপোনালোকে সঠিকভাৱে সঠিক সময়ত পাই যায়। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।